নমস্কাৰ মই কাকলি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ আজি মানে ব্লগ বনাম বুলি ৰাতি পুৰাপাত ট্ৰাই কৰি আছোঁ কিন্তু মাজতে কি মানে এনেকুৱা ৰ'দ দিছে যিটো মানে তিকা ফটা ৰ'দ বুলি কয় একদম বাহিৰত ওলাব নোৱাৰি মই আপোনালোকক মানে একদিন মই ৰং চং কৰি বাংলাটো কেনেকুৱা কৰিলোঁ দেখাবলৈ ইমান মন গৈ আছে কিন্তু মই পৰা নাই ইমান ৰ'দ বাহিৰত ওলাব নোৱাৰি মানে দুপৰীয়া টাইমত ভাল লাগে যদি ওলাবলৈ বহুত মানে মন নাযায় গোটেই ৰ'দটো মানে ঠিকছে নহয় এতিয়ালৈকে এতিয়া 5:30 হ'ল কিন্তু তথাপিতো মানে ৰ'দটো ওলায়ে আছে এইখন যে দেখি আছে এইখন মোৰ ভাগৰ লনখন ইয়াতে মানে মই ইভিনিঙত কেতিয়াবা কেতিয়াবা খোজকাঢ়োঁ সদায় নহয় গৰম বেছিকৈ পৰিলে খোজ নাখাওঁ কিন্তু যেতিয়া ৰ'দটো যায় ইভিনিং টাইমত অলপ অলপ খোজকাঢ়োঁ এইখন মস্তিকৈ একদম বনাই থৈছোঁ বৰষুণত একদম বেয়া হৈ গৈছিলে এতিয়া ধুনীয়াকৈ চবতে চূণ তুন লগাই ধুনীয়া কৰি দিলোঁ আৰু এটা বস্তু আপোনালোকক মই দেখাই দিছোঁ এইকেইটা যে একদম দেখাইছিলোঁ যে কালাৰ কৰিছোঁ এতিয়া এইকেইটা ফুল লগালোঁ এইখিনি ফুলখিনি লগাই আছোঁ আৰু ইয়াত এইখিনি অৱশ্যে এইটো ফুল ইয়াত নলগাই মই ইয়াত বেলেগ ফুল লগাম কিন্তু এতিয়া পোৱা নাই বিচাৰি তো সেইকাৰণে এইটোকে লগাই থৈ দিছোঁ এইটো কালাৰটো এনেকুৱা হয় কেমেৰাত বেয়া আহিছে মানে এইটো ফুলকে লগাই দিছোঁ আৰু বেলেগ ফুল আনিম কেইদিনমানৰ পিছত এইখন মোৰ চাইনা গেটখন যে কৈছিলোঁ যে চাইনা গেট বুলি কওঁ মই এইখন এইখন মানে ৰং চং কৰি অকণমান ধুনীয়া কৰি দিছোঁ নহ'লে দেখিবলৈ মানে জেওৰাত মানে একদম বৰমহী কিবা কালাৰ হৈ গৈছিলে এতিয়া অকণমান দেখিবলৈ ভাল লাগিছে আৰু একচুৱেলি মানে এইখন দি থৈছোঁ কেলে মানে মানুহবিলাক আহে যে একদম সুদনাই পুচনাই লনখনত একদম গাড়ীখন ভৰাই দিয়ে গাড়ীখন ভৰাই দিলে গাড়ী চিনবোৰ থাকে আৰু এতিয়া মানে বৰষুণৰ ছিজন হয় নাই লনখনৰ মাজত মানে গাড়ীখন ভৰাই দিলে মোৰ অকণমান মনটো বেয়া লাগে কাৰণ ইয়াতে গাঁতৰ এতিয়া অলপ অলপ চিন আছেই দেখিছে আপোনালোকে এনেকুৱা চিনবিলাক গাড়ীৰ চিনবিলাক এই গাড়ীৰ চিনবিলাক মানে থাকিলে লনখনত বেয়া দেখি ন ইমান কষ্ট কৰি মানে বনোৱা যায় আৰু আলহী ক'বলৈও বেয়া লাগে সেইকাৰণে একদম জেওৰাখন দি দিছোঁ অকণমান ষ্টাইলিছ পিছফালে এইখন জীপ এখন আছে এখন আকৌ আমাৰ নহয় দেই এখন কোম্পানীৰ হয় কেতিয়াবা কেতিয়াবা খোজকাঢ়িবলৈ মই বাহিৰতো গুচি যাওঁ আমাৰ এইখন গেটখন দেখিছে যে গেটখনৰ সিফালেই আমাৰ গাৰ্ডেনখন ষ্টাৰ্ট হৈ গৈছে ইয়াতে গোলাপ ফুলখিনি আছিলে এতিয়া বাৰিষা ছিজনত ফুলবোৰ বেয়া হৈ গৈছে আৰু গছবিলাকত এনেকৈ চূণ লগাই দিছোঁ সেয়া আৰু মানে এইটো ছাইডেও এখন বনাই দিছোঁ এইখন ইয়াত এইকেইটা ষ্টাইলটো ময়ে দি দিছোঁ আৰু এনেকুৱা এনেই অকণমান ভাল লাগিবৰ কাৰণে এইখন মানে আমাৰ মেইন গেট এনেকৈ ওলালে একদম ধুনীয়াকৈ গাৰ্ডেনখন এতিয়া ইভিনিং টাইম নহয় গাৰ্ডেনখন দেখিবলৈ বহুত ধুনীয়া লাগে সেইখন গেটখন সেইখন আমাৰ গেটখন আমাৰ আৰু মানে ওলাই সেইফালৰ পৰা আমি এনেকৈ ওলাই আহিলোঁ ন এইখন এইটো সোমাই আহি বহুত ধুনীয়া এজোপা বকুল গছ হয় বকুল লাগে ফুলবোৰ ইমান ধুনীয়া গোন্ধায় নহয় ক'বলৈ বাকী নাই আৰু ইভিনিঙত কেতিয়াবা কেতিয়াবা মই এইটো ৰাস্তা দি অলপ আগলৈ গ'লে মানে মেইন ৰাস্তাটো পায় পকা ৰাস্তা হয় এইটো পকা ৰাস্তা নহয় এইটোত কয়লা চয়লা দি থোৱা আছে আৰু মোৰ যে পিছফালে দেখিব নাই জানো এইখন গোটেই গাৰ্ডেনখন আছে এইফালেদি একদম ষ্টাৰ্ট এয়া এইয়া আমাৰ বাগান ইয়াৰ আমাৰ বাগানখন মোৰ বহুত ভাল লাগে বাগানখনত থাকি থাকি এতিয়া মানে ইয়াতে ভাল লগা হ'ল প্ৰথমতে একদম নিজানত থাকি অশান্তি লাগি গৈছিলে কিন্তু এতিয়া মানে বহুত ভাল লাগে ইভিনিং টাইমত মানে প্ৰায় মই ওলাই আহোঁ খোজকাঢ়োঁ কেতিয়াবা চানিকাই আহিব নিদিয়ে অকলে অকলে আপোনালোকে যে পিছফালে দেখি আছে যে বাংলাটো এইটো মোৰ নিজৰ ঘৰ নহয় আকৌ দেই এইটো কোম্পানীৰ ঘৰ হয় আমাৰ চানিকাই ইয়াতে কৰে যে সেইকাৰণে আমাক ইয়াতে থাকিব দিছে আৰু প্ৰায় 100 ইয়াৰ্চমান হ'ব এইটো বাংলা ইয়াত টোটেল 11টা ৰুম আছে আপোনালোকে যদি চাব বিচাৰে কেতিয়াবা কমেণ্ট বক্সত কমেণ্ট কৰিব মই নিশ্চয় দেখাম ইয়াতে মানে 2খন এনেকৈ চেয়াৰ বনাই দিছোঁ চেয়াৰ বনাই কালাৰ কৰি দিলোঁ একদম পাৰ্কৰ নিচিনা লাগিবৰ কাৰণে আৰু এইটো ছাইডৰ পৰা যে আমাৰ বাংলাটো বহুত ধুনীয়া লাগে এইটো আমাৰ ভিউটো দেখাই দিছোঁ ইভিনিং টাইমত আমাৰ বাংলাটো কেনেকুৱা লাগে আপোনালোকক দেখাই দিছোঁ লনখনে হেতি এতিয়া মানে প্ৰায় আন্ধাৰ হৈ গৈছে সেইকাৰণে ভিডিঅ'টো অকণ বেয়া আহিছে বোলো ভিতৰত যাওঁ কি কল
জুনবাইট ওলাইছিলে কাহাঁ গুম হো গিয়া একদম গছৰ ফাকত সোমাই আছে অলপ দেৰি পিছত ওলাব মই আপোনালোকক দেখাই দিম আমাৰ ইয়াৰ পৰা ভিউটো কিমান ধুনীয়া লাগে নহয় এজোপা কৃষ্ণচূড়া হয় আৰু ষ্টাৰ অফ এক ৰাধাচূড়াহে ইয়ে ৰাধাচূড়া ইয়ে কৃষ্ণচূড়া ৰাধা কৃষ্ণ দুইজন মানে আমাৰ ইয়াতে আছে আৰু খালি চান মামাটো ক'ত সোমাই গ'ল এইটো দূৰত চান মামা ওলালে দেই খালি মোৰ ভাগৰ লাইটটো বেছিকৈ ওলাইছে নহয় আলহী আহিছে আমাৰ ঘৰলৈ এতিয়া আলহী আহিছে এফালৰ পৰা সেইকাৰণে একদম আমাৰ চাহিল ভাই বনাই আছে খানা সেইকাৰণে পুৰা কিটচেন বিজি হৈ আছে আমাৰ ইয়াত কি কি বনি আছে দেখাই দিছোঁ দেই এইটো বনি আছে ফ্ৰেঞ্চ ফ্ৰাই মানে আলু ফ্ৰাই অসমীয়াত ক'বলৈ গ'লে আৰু এইটো চিকেন চিকেন মানে এইটো কি চিকেন চিকেন গাৰ্লিক ফিংগাৰ্ছ এইবোৰ ফ্ৰ'জেন হয় দেই ঘৰত বনোৱা নহয় এয়া ফ্ৰেঞ্চ ফ্ৰাই ঘৰত বনোৱা বনালোঁ আলহী আহিছে বসন্তী আপুনি দিয়া হওকে দেই এতিয়া মানে পুৰা আন্ধাৰ হৈ গ'ল বাংলাটো ভালকৈ দেখাম বুলি ভাবিছিলোঁ কিন্তু আজি নহ'ব বেলেগ এদিন মই ট্ৰাই কৰিম আপোনালোকক দেখাবৰ কাৰণে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তপটককেলিয়ে বাই বাই